নমস্কার গ্রহণ করব। আজি মই যিকেইটা ভিডিও আপোনালোকৰ আগত মই প্ৰকাশ কৰিছো, কিন্তু তাৰ আগতে আজি মই মোৰ পৰিচয়টো দিব বিচাৰিছো। মোৰ নাম হৈছে ৰঞ্জিতা গগৈ, মই লক্ষীমপুৰৰ বাসিন্দা। আজি মই আপোনালোকৰ আগৰ খণ্ডত যিটো শব্দৰ পৰা এৰিছোঁ তাৰ নেক্সট শব্দৰ পৰা মই আৰম্ভ কৰিম। আশা কৰোঁ আপোনালোকে লাইক ছাবস্ক্রাইব যেন কৰিবলৈ নাপাহৰে। নেক্সট শব্দটো আহিছে এয়াৰফ্ৰম, অৰ্থ হৈছে বায়ুৰ নিচিনা বাষ্পীয় অসাৰ। এয়াৰিফাই, ইয়াৰ অৰ্থ হৈছে বতাহ, ভাৱ ভৰা, বতাহলৈ পৰিণত কৰ, বতাহ বা গেছ ভৰোৱাটো। এৰোড্ৰম, আকাশীৰত উঠা নমা কৰা ঠাই বা আড্ডা, বিমানকুল। এভোলাইট, ইয়াৰ অৰ্থ হৈছে আকাশী পথাৰ উল্কাপিণ্ড। এৰোমিটাৰ, বতাহজোখা যন্ত্ৰ। এৰনট, যি বেলুন বা আকাশী ৰথ চলায়। এৰোপ্লেন, ইঞ্জিনিয়াৰ চলোৱা বতাহতকৈ গধুৰ বেলুন বা আকাশী পথ, উৰাজাহাজ। এয়াৰী, বতহুৱা কাল্পনিক। এষ্টেটিক্স, ইয়াৰ অৰ্থ হৈছে সৌন্দৰ্যবোধ, মনমোহ যোৱা বিদ্যা বিষয়ক শাস্ত্ৰ, নন্দনতত্ব, কান্তিবিদ্যা, নন্দনতাত্বিক। ইথাৰ, ইয়াৰ অৰ্থ হৈছে উচ্চতৰ বায়ুমণ্ডল। প্ৰাচীন কবিসকলৰ মতে দেৱ দেৱীৰ লীলাভূমি বায়ুমণ্ডলৰ মাজৰ ঠাই। আধুনিক বৈজ্ঞানিকসকলৰ কাল্পনিক মাধ্যম। মহাকাশত ইয়াৰ যোগেদি শব্দ, আলোক আৰু অন্যান্য তেজস্ক্ৰিয়তাৰ পৰিবহণ চলে। এটিঅ'লজি, ইয়াৰ অৰ্থ হৈছে বেমাৰৰ উদ্ভৱ কাৰণ নিৰ্ণয় কৰা বিদ্যা, নিদান। এফেয়াৰ, আঁতৰত, আঁতৰৰ পৰা দূৰলৈ, আগত সদায় ফ্ৰম বহে। এফেবল, ইয়াৰ অৰ্থ হৈছে কথা ক'বলৈ ওচৰ চাপিব পৰা, সভ্যহিষ্ট আলাপী, কথা শুনা, গুণ, হিষ্টতা, সৰিল, গৰিল। এফেয়াৰ, কাম, বিষয়, কথা, বুজা, ব্যৱসায় কাম, ঘৰুৱা কাম। এফেক্ট, কোনো এটাৰ ওপৰত কাৰ্যকৰ, লাভ লোকচান ঘটা, লৰচবা পৰিৱৰ্তন কৰা, ইয়াৰ পৰা বেপাৰৰ হানি বিঘিনি নহয়। এফেক্ট, মন ভাল বা বেয়া কৰা, মনত লাগ, গা বেজা। চল, তেওঁ বন্ধুভাৱে চলিলে, উল্লাসিত বা দুখিত, ভাও ধৰা, ফাঁকি। চল, ভেম, দুখ লগা, বেজাৰ লগা। এফেকশ্যন, মৰম, বেথা, স্নেহ, শ্ৰদ্ধা, বেমাৰ, মৰম লগা, মৰমীয়াল, মৰমৰ চেনেহুৱা, মৰমেৰে। এফাইন্স, বিয়াৰ চুক্তি, বিশ্বাস, বাগদান কৰি থোৱা। এফিডেভিট, এফিডেভিট আদালতত দাখিল কৰা হলফনামা। এফিলিয়েট, পূ বুলি ল, সমাজত ভুক্ত কৰ, বিশ্ববিদ্যালয়ৰ লগ লগা, কলেজ বিশ্ববিদ্যালয়ৰ ভুক্ত হৈছে, পূ লোৱাটো সমাজভুক্ত কাৰণ, বিশ্ববিদ্যালয় ভুক্তকৰণ। এফিনিটি, বিয়াৰ দ্বাৰা লগা সম্বন্ধ, মিতিৰ সম্বন্ধ, কোনো ভাষাৰে সম্পৰ্ক, মিল, দ্ৰব্য সংযোগ, গুণ, ৰাসায়নিক সংযোগ। এফেম, ডাঠি বা হাফিক, বাহল ৰাস হয়, বুল। খাটাং কথা, সত্য, প্ৰতিজ্ঞা, শলাগ। হয় বোলা, হয় বুলি ডাঠি, হাফি, প্ৰতিজ্ঞান। নেক্সট আহিলে এফিক্স, যাৰ অৰ্থ হৈছে শেষত লগা, লগ, প্ৰত্যয়, বিভক্তি, চহিদে। এফ্লিক্স, এফ্লিক্ট হৈছে দুখ বা সুখ দে, যাতনা দে, যাতনা ভোগা, মনত কষ্ট পোৱা, দুখ লগা, যাতনা দে, সুখ, যাতনা, বিৰক্তি, বিৰাট, যাতনা দে। এফ্লুৱেঞ্চ, ইয়াৰ অৰ্থ হৈছে উপচোৱাটো, পয়োভৰ, উভৈনদী, ধন সম্পত্তি, উপচোৱা, চহকী, আটন্তিয়াৰ, উপনদী, যুগুনীয়া নৈ। এফ্লাক্স, ইয়াৰ অৰ্থ হৈছে বৈ যোৱাটো, উপচ খাই যোৱাটো। এফৰ্ড, উৎপন্ন কৰ, জন্মা দে, খৰচ কৰিবলৈ সমৰ্থ হোৱা, মাটিত ধান নহয়। এফ্ৰে, ইয়াৰ অৰ্থ হৈছে টঙনা টঙনি, কিলাকিলি, ৰাজবাটত হুৰা মোৰা। এফ্ৰাইট, ইয়াৰ অৰ্থ হৈছে ভয় খোৱা বা দেখুওৱা, হঠাৎ ভয়। এফ্ৰন, মুখামুখিকৈ ধৰ, অপমান কৰ, আগভেটি ধৰ, অপমান, অপমৰ্যাদা, অমৰ্যাদা। এফিল, পথাৰলৈ, পথাৰত। এফ্লোড, উপঙি ফুৰা, উটি যোৱা অৱস্থাত। এফুট, খোজকাঢ়ি। এফোৰ, আগ ধৰি, আগেয়ে।
উপরত কোৱা আগত নাম কৰা আগেই ভবা এফ্ৰেইড ভয় পোৱা বা খোৱা ভয়াতুৰ মই সন্দেহ কৰোঁ কিজানি আই এম এফ্ৰেইড মই সন্দেহ কৰোঁ কিজানি হয় এফ্ৰেইজ আকৌ নকৈ এ পাছত জাহাজৰ শেষ হ'লে আফটাৰ পাছত পিছত পাছে পাছে দৰে মতে আফটাৰৰ মুঠতে ক'বলৈ গ'লে মুঠৰ ওপৰত বাট লগি পেশ পাছ পাছখুন্দা কোনো এটা কথা হৈ যোৱাৰ পাছে হোৱা অকস্মাত ঘটনা দ্বিতীয় ফচল অহচল গাৰ পাছত হোৱা বিষ কাম হৈ যোৱাৰ পাছে ভাবি উলিওৱা কথা আফটাৰ মথ যাৰ অৰ্থ হৈছে পৰিণাম শেষফল বতৰৰ দ্বিতীয়বাৰ ঘাঁহ কটা আফটাৰনুন দুপৰীয়া 12 বজাৰ পৰা বেলি ভাতি দিয়ালৈকে সময় ভাতিবেলা আফটাৰ ৱাৰ্ড ইয়াৰ অৰ্থ হৈছে পাছত পৰস্তে হেহে এগেইন দুনাই পুনৰাই আকৌ এগেইন এণ্ড এগেইন মানে বাৰে বাৰে এগেইনষ্ট বিপক্ষে বিৰুদ্ধে প্ৰতিকাৰৰ অৰ্থে সন্মুখত তেওঁৰ কথা নুশুনি তুমি তালৈ যাব নালাগিছিল ইউ শ্বুড নট হেভ গন ডিয়াৰ এগেইনষ্ট হিজ এডভাইচ এগেইড হাঁহ কৰি মুখ মেলি বিচুতি হৈ তথা লাগি এগেইড এবিধ মূল্যৱান পাথৰ এজ বয়স আয়ুস কাল যুগ দ্য গোল্ডেন এজ সত্য যুগ দ্য ব্ৰঞ্জ এজ ট্ৰেটা যুগ দ্য মিডল এজ দাপৰ যুগ দ্য আইৰণ এজ কলি যুগ বুঢ়া বয়সীয়া বয়সপ্ৰাপ্ত এজেঞ্চি ইয়াৰ অৰ্থ হৈছে অফিচ এজেঞ্চি অফিচ গোমোস্তাগিৰি মুক্তিয়াৰী আনৰ সলনি কোন কাৰোবাৰ বা দোকান চলাওঁতা যত্ন বা কাৰোবাৰ যেনে তেওঁৰ কাৰাবাৰত বা যত্নত তেওঁৰ হতুৱাই অভিকৰণ এজেণ্ট ইয়াৰ অৰ্থ হৈছে এজেণ্ট গোমস্তা প্ৰতিনিধি উকিল অভিজ্ঞতা আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আশা কৰোঁ আপোনালোকে লাইক ছাবস্ক্ৰাইব কৰি মোৰ ভিডিঅ'বিলাক যাতে আগবঢ়াই নিব পাৰোঁ তাৰ বাবে আপোনালোকক আশীৰ্বাদ বিচাৰিছোঁ আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ নেক্সট অহা খণ্ডত পুনৰ লগ পাম ধন্যবাদ।